আঞ্চলিক বাতৰি পঢ়িছো ইজাজুর রহমানে। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে সম্পূর্ণকৈ ভারততে নির্মিত বিমান পরিবাহী যুদ্ধজাহাজ INS বিক্রান্ত ভারতীয় নৌসেনা বাহিনীত অন্তর্ভুক্ত করার দিনটোক এক ঐতিহাসিক দিন বলে অভিহিত করেছে। টুইটার যোগে আজি দিয়া এক বার্তাত প্রধানমন্ত্রীগৰাকীয়ে কয় যে কালি এই যুদ্ধজাহাজখনৰ ওপৰত অবস্থান করার সময়ত এগৰাকী ভারতীয় হিসাবে যি গর্ববোধ করেছিল তাক ভাষাৰে বুজাব নোৱাৰি। এই যুদ্ধজাহাজখনৰ নৌসেনা বাহিনীত অন্তর্ভুক্তিৰে ভারতে বিশ্বৰ নির্বাচিত কেইখনমান দেশৰ সমপর্যায় পালেগৈ বুলিও তেওঁ মন্তব্য করে। উল্লেখযোগ্য যে কোচিন বন্দৰত কালি প্রধানমন্ত্রী শ্রীমোদীয়ে এই যুদ্ধজাহাজখনক ভারতীয় নৌসেনা বাহিনীত অন্তর্ভুক্ত করে। ভারতে গ্রেট ব্রিটেইনক অতিক্রম করে বিশ্বৰ পঞ্চম সর্ববৃহৎ অর্থনীতিত পরিণত হয়েছে। কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে আন্তঃরাষ্ট্রীয় মুদ্রানীতির এক পূর্বানুমানের উদ্ধৃতি দি কয় যে সম্প্রতি অর্থনৈতিক দিকত ভারতে আমেরিকা যুক্তরাষ্ট্র, চীন দেশ, জাপান আর জার্মানির পিছতেই অবস্থান করেছে। তেওঁ কয় যে এটা দশক পূর্বে এই ক্ষেত্রত ভারতের স্থান আছিল একাদশ। অসমত শেহতীয়াকৈ উগ্রপন্থী সংগঠন আলফাৰ কার্যকলাপ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য রাখি কেন্দ্রীয় তদন্তকারী সংস্থা চমুকৈ নিয়াই কালি ৰাজ্যখনৰ ডিব্ৰুগড়, তিনিচুকীয়া, চৰাইদেউকে ধৰি সাতখন জিলাৰ 16টা স্থানত অভিযান চলায়। উগ্রপন্থী সংগঠনটোৱে নতুন সদস্য ভর্তি, ধন দাবী আদি কার্যকলাপ চলাই থকা বুলি সম্ভেদ পোৱাৰ পিছত তদন্তকারী সংস্থাটোৱে এই অভিযান হাতত লয়। এই অভিযানৰ সময়ত বহুতো ডিজিটেল যন্ত্রপাতি, অস্ত্র শস্ত্র তথা আপত্তিজনক নথিপত্র উদ্ধার হয়। গুৱাহাটীৰ ৰূপনগৰত লোক নির্মাণ বিভাগৰ দ্বাৰা নতুনকৈ নির্মিত অসম মানৱাধিকাৰ আয়োগৰ স্থায়ী ভৱনটো আজি দুপৰীয়া উদ্বোধন কৰা হয়। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰ এন ছায়া, তেওঁৰ সহকর্মী তথা অসম ৰাজ্যিক মানৱ অধিকাৰ আয়োগৰ বিষয়ববীয়া আৰু ৰাজ্যখনৰ উচ্চপদস্থ আৰক্ষী তথা অসামৰিক বিষয়াসকলৰ উপস্থিতিত এই ভৱনটো মুকলি কৰে। বিশ্বৰ কেতবোৰ ঠাইত পলিঅ' ৰোগী পুনৰ চিনাক্ত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে অসমৰ তিনিচুকীয়াকে ধৰি 19খন জিলাত অহা 18 ছেপ্টেম্বৰৰ পৰা উপৰাষ্ট্ৰীয় টীকাকৰণ দিৱস ৰূপায়ণ কৰিবলৈ নিৰ্দেশ দিছে। সেই অনুসৰি সমাজ কল্যাণ, শিক্ষা আদি বিভিন্ন বিভাগৰ সহযোগত এই জিলাকেইখনৰ প্ৰতিটো স্বাস্থ্য কেন্দ্ৰৰ অধীনৰ 0-5 বছৰ বয়সৰ শিশুক পলিঅ' প্ৰতিষেধক সেৱন কৰোৱা হ'ব। এই অভিযানৰ অধীনত স্বাস্থ্যকৰ্মীসকলে ঘৰে ঘৰে গৈ তথা বিদ্যালয় আৰু অন্যান্য ৰাজহুৱা স্থানত শিশুসকলক পলিঅ' প্ৰতিষেধক দিয়াৰ ব্যৱস্থা ল'ব। চৰকাৰে নিজৰ সন্তানক বিনা দ্বিধাই পলিঅ' প্ৰতিষেধক প্ৰদানৰ বাবে আগবাঢ়ি আহিবলৈ অভিভাৱকসকলৰ প্ৰতি আহ্বান জনাইছে। ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ বঁটাসমূহৰ অন্যতম পদ্ম পুৰস্কাৰৰ বাবে মনোনয়ন প্ৰদানৰ অন্তিম দিন হৈছে অহা 15 ছেপ্টেম্বৰ। কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ এক সূত্ৰ অনুসৰি এই মনোনয়ন আৰু অনুমোদনসমূহ ৰাষ্ট্ৰীয় পুৰস্কাৰ পৰ্টেলত অনলাইন যোগেহে গ্ৰহণ কৰা হ'ব। অহা বছৰৰ গণৰাজ্য দিৱসৰ সময়ছোৱাত এই পুৰস্কাৰসমূহ ঘোষণা কৰা হ'ব। কলা, সাহিত্য, শিক্ষা, চিকিৎসা, বিজ্ঞান, সমাজসেৱা আদি বিভিন্ন ক্ষেত্ৰত উল্লেখযোগ্য অৱদান আগবঢ়োৱা ব্যক্তিলৈ 1954 চনৰ পৰা পদ্মশ্ৰী, পদ্মভূষণ আৰু পদ্মবিভূষণ পুৰস্কাৰ আগবঢ়াই অহা হৈছে। ৰাজ্যখনৰ এগৰাকী উদীয়মান চলচ্চিত্ৰ নিৰ্মাতা মহৰ্ষি তুহিন কাশ্যপৰ মোৰ ঘোঁৰাৰ দুৰন্ত গতি নামৰ চুটি ছবিখনে বিশ্ববিখ্যাত অস্কাৰ চলচ্চিত্ৰ বঁটাৰ চুটি ছবি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোগ্যতা অৰ্জন কৰিছে। অলপতে বাংগালুৰুত হৈ যোৱা ৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভাৰতীয় ছবিৰ প্ৰতিযোগিতাৰ চুটি ছবিৰ শাখাত শ্ৰেষ্ঠ ছবিৰ সন্মান লাভ কৰা এই ছবিখন হৈছে অস্কাৰ প্ৰতিযোগিতাত অংশ লোৱা প্ৰথমখন অসমীয়া চুটি ছবি। ভাৰত চৰকাৰৰ দ্বিতীয় বৃহৎ ৰাজহুৱা খণ্ডৰ তৈল উদ্যোগ প্ৰতিষ্ঠান অইল ইণ্ডিয়া লিমিটেডৰ মানৱ সম্পদ বিভাগৰ সঞ্চালক হিচাপে অশোক দাসে দায়িত্ব গ্ৰহণ কৰিছে। পূৰ্বৰ অইলৰ মানৱ সম্পদ বিভাগৰ সঞ্চালক বিশ্বজিৎ ৰয়ে অৱসৰ গ্ৰহণ কৰাৰ পাছতে অশোক দাসক এই পদত নিযুক্তি দিয়া হৈছে। ইয়াৰ পূৰ্বে শ্ৰীদাসে অইল ইণ্ডিয়া লিমিটেডৰ মানৱ সম্পদ বিভাগৰ কাৰ্যবাহী সঞ্চালক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ডিব্ৰুগড়ৰ কুমাৰণীচিকাত অৱস্থিত প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ উদ্যোগত আগন্তুক শিক্ষক দিৱস উপলক্ষে কাইলৈ বিয়লি 4 বজাত ডিব্ৰুগড় নগৰৰ থানা চাৰিআলিত অৱস্থিত শিৱদৰ্শন ভৱনত এক বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। অনুষ্ঠানত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য জিতেন হাজৰিকাই মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰাৰ কথা বুলি উদ্যোক্তাসকলে জনাইছে। দেশত সম্প্ৰতি চলি থকা ৰাষ্ট্ৰীয় নেত্ৰদান প্ৰকল্পৰ সন্দৰ্ভত জনসাধাৰণৰ মাজত সজাগতা বৃদ্ধিৰ বাবে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ চকু চিকিৎসা বিভাগৰ উদ্যোগত তথা জিলা অন্ধতা নিয়ন্ত্ৰণ সমিতিৰ সহযোগত কাইলৈ পুৱা 7:30 বজাত এক চাইকেল ৰেলীৰ আয়োজন কৰা হৈছে। ইয়াৰ পিছতেই চকীডিঙি খেলপথাৰত এক সজাগতা সভাৰো আয়োজন কৰা বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।